গুড ইভিনিং বন্ধুসকল, আজিৰ ভিডিঅ'তে আমি শিকিম যে কেনেধৰণে নতুন IRCTC একাউণ্ট বনাব পাৰোঁ। এতিয়া IRCTC একাউণ্ট কি হয় এনেদৰে যদি কওঁ তেনেহ'লে বুজি নাপাবা। যদি অনলাইন ট্ৰেইন টিকেট যদি বুক কৰিবলৈ বিচৰা তেনেহ'লে IRCTC একাউণ্ট বনাব লাগিব। যদি কৰবাত ভ্ৰমণ কৰিবলৈ বিচাৰি আছা আৰু এতিয়া কি কৰিব লাগিব, সবৰ আগতে এজেণ্টৰ ওচৰত যাব লাগিব টিকেট ল'বলৈ ৰিজাৰ্ভেশ্যন, নহলে প্লেটফৰ্ম যাব লাগিব, তাত গৈ লাইন ধৰিব লাগিব, ফৰ্ম ফিল কৰিব লাগিব, তাৰ পিছত টিকেটখন যদি থাকে বুকিং হ'ব আৰু যদি নাথাকে তেনেহ'লে বুকিং নহ'ব। কিন্তু চোৱা আজিকালি সব ডিজিটেল হৈ আছে মোৰ ভাই। যদি ভাবি আছা যে অনলাইন ট্ৰেইন টিকেট বুক কৰিবা তেনেহ'লে IRCTC একাউণ্ট লাগিব। IRCTC ইউজাৰ আইডি আৰু পাছৱৰ্ড যদি হৈ যায় যিকোনো সময়ত ইণ্ডিয়াৰ ভিতৰতে যিকোনো জগাৰ ট্ৰেইন টিকেট যেহেতু ৰিজাৰ্ভেশ্যন হওক না কিয় বা AC টিকেট হওক না কিয় বুক কৰিব পাৰিবা। তেনেহ'লে আজিৰ ভিডিঅ'তে শিকি লোৱা যে কেনেধৰণে IRCTC নতুন একাউণ্ট জেনাৰেট কৰিব পাৰিবা ইউজাৰ আইডি আৰু পাছৱৰ্ড। তেনেহ'লে চোৱা সবৰ আগতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'বা আৰু ব্ৰাউজাৰ ওপেন হোৱাৰ পিছত ব্ৰাউজাৰৰ সাৰ্চ URL বাৰত টাইপ কৰিবা নৰ্মেল হিচাপত IRCTC। ওকে, তাৰপিছত টাইপ কৰাৰ পিছত ইণ্টাৰ কৰি দিবা আৰু ইণ্টাৰ কৰাৰ পিছত ইয়াতে সবৰ প্ৰথম যোনটো লিংক আহিব IRCTC নেক্সট জেনেৰেশ্যন ই টিকেট চিষ্টেম, এই লিংকত ক্লিক কৰি দিবা। তেতিয়াহ'লে মই লিংকৰ ওপৰত ক্লিক কৰি দিছোঁ আৰু ক্লিক কৰাৰ পিছত এয়া চোৱা এইটো বেটা ভাৰ্জন হয়, যিহেতু IRCTC যোনটো অফিচিয়েলি ৱেবছাইট আছিল সেই ৱেবছাইটটো ইয়াতে ইণ্টাৰফেচটো এতিয়া সলনি হৈ আছে, যিহেতু এতিয়াৰ সময়ত এনেধৰণে হোম পেজটো হয় IRCTC ৱেবছাইটৰ। তেতিয়াহ'লে চোৱা আমাৰ ওচৰত ইউজাৰ আইডি আৰু পাছৱৰ্ড নাই, সেইকাৰণে আমি ৰেজিষ্টাৰ কৰিম। ৰেজিষ্টাৰ কৰিবলৈ হ'লে ইয়াতে চোৱা এটা অপশ্যন দেখিবা আছে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিবা। তেতিয়াহ'লে মই ক্লিক কৰি দিছোঁ ৰেজিষ্টাৰ অপশ্যনত আৰু ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ পিছত এয়া চোৱা ফৰ্ম এখন খুলি আহিছে। এই ফৰ্মখন আমি পুৰা ফিল কৰিব লাগিব। তেতিয়াহ'লে কেনেধৰণে ফিল কৰিবা এতিয়া চাই লোৱা। ইয়াতে চোৱা সবৰ আগতে কৈ আছে প্লিজ ইউজ এ ভেলিড ইমেইল আইডি এণ্ড মোবাইল নম্বৰ ইন ৰেজিষ্ট্ৰেশ্যন। যেহেতু ইয়াতে IRCTC ৱেবছাইটে কৈ আছে মোক জেনুইন মোবাইল নম্বৰ আৰু ইমেইল আইডি দিবলৈ কৈ আছে। যদি আমি ফেক ইমেইল আইডি আৰু মোবাইল নম্বৰ দিওঁ তেতিয়াহ'লে নহ'ব, কিয়নো ৰেজিষ্টাৰ কৰাৰ সময়ত যেহেতু একদম লাষ্টতো গৈ আমি আমাৰ ইমেইল আইডি আৰু মোবাইল নম্বৰ ভেৰিফাই কৰিব লাগিব OTPৰে। তেতিয়াহ'লে সেইটো ভালদৰে মন দিবা, ঠিক আছে। তেতিয়াহ'লে এয়া চোৱা আমি ফৰ্মখন ফিল আপ কৰিম। এতিয়া ফৰ্মখনৰ সবৰ প্ৰথম আছে ইউজাৰ নেম, ঠিক আছে। এয়া চোৱা সবৰ প্ৰথম কৈ আছে ইউজাৰ নেম। তেতিয়াহ'লে ইয়াতে ইউজাৰ নেম ৰাখিব লাগিব। ইউজাৰ নেম এক্সাম্পল এনেধৰণে চইচ কৰিব পাৰিবা Assam 1, Assam 2, Assam 3, Assam 7 এনেধৰণে ইউজাৰ নেম বা নিজৰ নামৰ পিছতে কিবা এটা নম্বৰ দি দিবা, হৈ যাব ইউজাৰ নেম। তেতিয়াহ'লে ইয়াতে মোৰ হিচাপে মই ইউজাৰ নেম ৰাখি আছোঁ। তাৰপিছত 2 নম্বৰ চোৱা ইয়াতে কৈ আছে পাছৱৰ্ড। তেতিয়াহ'লে পাছৱৰ্ড এনেধৰণে ৰাখিবা যোনটো পাছৱৰ্ড যিহেতু কোনোবাই মনত ৰাখিব নোৱাৰে আৰু নিজে মনত ৰাখিব পাৰা। তেতিয়াহ'লে ইয়াতে মোৰ হিচাপত মই পাছৱৰ্ড এটা চইচ কৰি আছোঁ। তাৰপিছত 3 নম্বৰ কৈ আছে কনফাৰ্ম পাছৱৰ্ড। যিহেতু এই জেগাত যোনটো পাছৱৰ্ড এণ্টাৰ কৰিছোঁ ছেম পাছৱৰ্ডটো এই জেগাত এণ্টাৰ কৰিবলৈ কৈ আছে, তেতিয়াহ'লে মই এই জেগাত এণ্টাৰ কৰি দি আছোঁ। তাৰপিছত ইয়াতে চোৱা চিকিউৰিটি কুৱেশ্যনটো হৰ সময় মনত ৰাখিবা, কিয়নো কেতিয়াবা যদি IRCTC ৱেবছাইটৰ পাছৱৰ্ড পাহৰি যোৱা আৰু ফৰগট কৰিবলৈ বিচৰা তেতিয়াহ'লে সেই সময় চিকিউৰিটি কুৱেশ্যনৰ উত্তৰটো দিব লাগিব। তেতিয়াহ'লে ইয়াতে চিলেক্ট চিকিউৰিটি কুৱেশ্যনত ক্লিক কৰিম। তাৰপিছত ইয়াতে চোৱা ইয়াৰ পৰা আমি কুৱেশ্যন এটা চইচ কৰিম। ইয়াতে মই চইচ কৰিম হোৱাট ৱাজ দ্য নেম অফ দ্য ইয়ৰ ফাৰ্ষ্ট স্কুল। যিহেতু মোৰ প্ৰথম স্কুল কোনখন হয় ইয়াতে আনচাৰটো দিম। চ' ইয়াতে চিকিউৰিটি আনচাৰ কৈ আছে, তেতিয়াহ'লে মোৰ প্ৰথম স্কুল কোনখন হয় মই ইয়াতে চিকিউৰিটি কুৱেশ্যন চইচ কৰিছোঁ। এতিয়া মই আনচাৰ দিম ইয়াতে আৰু চিকিউৰিটি কুৱেশ্যনৰ আনচাৰ দিয়াৰ পিছত ইয়াতে চোৱা কৈ আছে প্ৰিফাৰ্ড লেংগুৱেজ আমি ইংলিছে ৰাখিম। যদি হিন্দী ৰাখিবলৈ বিচৰা তেতিয়াহ'লে হিন্দী ৰাখিবা, মই ইয়াতে ইংলিছে ৰাখিম। তাৰপিছত ইয়াতে চোৱা আহি গ'ল পাৰ্চনেল ডিটেইলছত ইয়াতে চোৱা সবৰ আগতে কৈ আছে ফাৰ্ষ্ট নেম। যেহেতু আমাৰ নামৰ প্ৰথম নামটো হ'ব তেতিয়াহ'লে মোৰ নামটো ইয়াতে এণ্টাৰ কৰি দি আছোঁ। তাৰপিছত ইয়াতে চোৱা মিডিল নেম, যদি মিডিল নেম থাকে তেতিয়াহ'লে দি দিবা ইয়াতে, ঠিক আছে। আৰু মিডিল নেমটো অপশ্যনেল হয়, ইয়াতে নিদিলে হৈ যাব। আৰু লাষ্ট নেমটো অপশ্যনেল হয়, ইয়াতে নিদিলে হৈ যাব, কিন্তু মই ইয়াতে লাষ্ট নেমটো এণ্টাৰ কৰি দিছোঁ। তাৰপিছত আহি গ'ল ইয়াতে চোৱা তলতে চোৱা জেণ্ডাৰ আহি গ'ল। জেণ্ডাৰটো ইয়াতে
পুৰুষ নে মহিলা ইয়াৰ পৰা চইচ কৰিব লাগিব তেতিয়াহ'লে মই মেল চইচ কৰিম কিয়নো মই পুৰুষ সেইকাৰণে ইয়াতে মেল চইচ কৰিছোঁ তাৰ পিছত মই স্ক্ৰল ডাউন কৰি তললৈ যাম আৰু তললৈ যোৱাৰ পিছত ইয়াতে চোৱা কৈ আছে ডেট অফ বাৰ্থ তেতিয়াহ'লে আমাৰ ডেট অফ বাৰ্থ কি হয় ইয়াৰ পৰা আমি চইচ কৰিব লাগিব ইয়াতে এনেধৰণে মিলাব লাগিব যেহেতু ডেট অফ বাৰ্থ কি হয় ইয়াতে জুন জুলাই আগষ্ট এনেধৰণে মিলাব লাগিব ঠিক আছে তেতিয়াহ'লে মোৰ ডেট অফ বাৰ্থ যোনটো হয় মই ইয়াৰ পৰা মিলাই আছোঁ তাৰপিছত ইয়াতে চ অকুপেশ্যন মানে আমাৰ কি সাৰ্ভিস হয় আমি পাব্লিক নে প্ৰাইভেট নে গভৰ্ণমেণ্টৰ কিবা সাৰ্ভিস কৰো বা ষ্টুডেন্ট বা আদাৰ তেতিয়াহ'লে মই ইয়াতে ষ্টুডেন্ট চইচ কৰি আছো তাৰপিছত ইয়াতে চ মেৰিটেল ষ্টেটাছ মানে আমাৰ বিয়া হৈ গৈছে নাই তেতিয়াহ'লে ইয়াতে যদি বিয়া হৈ যায় মেৰিট ৰাখিবা চইচ কৰিবা আৰু যদি বিয়া হোৱা নাই তেতিয়াহ'লে আনমেৰিড ৰাখিবা তেতিয়াহ'লে মই আনমেৰিড চইচ কৰিছো তাৰপিছত ইয়াতে চ কাউন্ট্ৰিটো অলৰেডি ইণ্ডিয়া আছে ইণ্ডিয়া থাকিবলৈ দিম তাৰপিছত এতিয়া চ ইয়াতে কৈ আছে ইমেইল আইডি তেতিয়াহ'লে ইমেইল আইডি এটা দিবই লাগিব নহলে নহব তেতিয়াহ'লে মই ইয়াতে ইমেইল আইডি এটা এন্টাৰ কৰি দিয়াছো আৰু যদি ইমেইল আইডি নাই তেনেহ'লে মোৰ চেনেলত অলৰেডি ভিডিও আছে যে কেনেধৰণে ইমেইল আইডি বনাব পাৰিবা সেই ভিডিওটো চাই ইমেইল আইডি বনাই লোৱা মই ইয়াতে ইমেইল আইডি এটা এন্টাৰ কৰি দিয়াছো আৰু ইমেইল আইডি এন্টাৰ কৰাৰ পিছত ইয়াতে চোৱা আইএসডি মোবাইল নম্বৰ যেহেতু আইএসডি মোবাইল নম্বৰ আমাৰ ইণ্ডিয়া কাউণ্টৰে আমি চইচ কৰিছো সেইকাৰণে ইয়াতে 91 আহি গ'ল আমাৰ আইএসডি মোবাইল নম্বৰ কোড হয় এইটো তাৰপিছত ইয়াতে কৈ আছে মোবাইল নম্বৰ তেতিয়াহ'লে চোৱা মোবাইল নম্বৰ এটা দিবই লাগিব কিয়নো হৰ সময় টিকেট কৰাৰ পিছতে এই মোবাইল নম্বৰত যেহেতু টিকেটখন এছএমএছৰ জৰিয়তে আহিব বা অটিপি যদি লাগে লগইনৰ সময়ত সেই সময় অটিপিও এই মোবাইল নম্বৰত ৰিচিভ হ'ব তেনেহ'লে মোবাইল নম্বৰ এটা ইয়াতে এন্টাৰ কৰি দিবা যোনটো মোবাইল নম্বৰ হৰ সময় নিজে ইউজ কৰা তেতিয়াহ'লে মই ইয়াতে মোবাইল নম্বৰ এটা এন্টাৰ কৰি দি আছো আৰু মোবাইল নম্বৰ এন্টাৰ কৰাৰ পিছত ইয়াতে চোৱা নেশ্যনেলিটি কৈ আছে তেতিয়াহ'লে ইয়াৰ পৰা আমি ইণ্ডিয়া চইচ কৰিব লাগিব কিয়নো আমি ইণ্ডিয়াত থাকি আছো সেইকাৰণে আমাৰ নেশ্যনেলিটি ইণ্ডিয়াই হ'ব তেতিয়াহ'লে ইয়াতে ইণ্ডিয়া ক'ত আছে মই চাই লওঁ ইণ্ডিয়া আছে মই ইণ্ডিয়া চইচ কৰিছোঁ এতিয়া চোৱা কৈ আছে ৰেচিডেণ্টেল এড্ৰেছ যেহেতু আমাৰ এড্ৰেছ দিব লাগিব তেতিয়াহ'লে ইয়াতে মই এড্ৰেছ এটা চইচ কৰিম ইয়াতে চোৱা ফ্লেট ডোৰ ব্লক নম্বৰ কি হয় তেতিয়াহ'লে ইয়াতে মই ঘৰ নম্বৰটো এন্টাৰ কৰিম তাৰপিছত ইয়াতে চোৱা ষ্ট্ৰীট লেন এইবিলাক অপচনেল হয় দিলেই হ'ব আৰু নিদিলে হ'ব তাৰপিছত ইয়াতে চোৱা এৰিয়া লোকেলিটি কৈ আছে তেতিয়াহ'লে এৰিয়া লোকেলিটি এইটো অপচনেল হয় দিলেই হ'ব আৰু নিদিলেই হ'ব ঠিক আছে মই ইয়াতে নিদি আছো ইয়াতে অকল মই ঘৰ নম্বৰ লিখি দিছো এনেধৰণে লিখিছো হাউচ নম্বৰ এনেধৰণে ঘৰ নম্বৰটো অকল লিখি দিছো আৰু বাকিবিলাক অপচনেল হয় ইয়াতে নিদিলে হৈ যাব ঠিক আছে এতিয়া মই অলপ স্ক্ৰল ডাউন কৰি তললৈ যাম আৰু তললৈ যোৱাৰ পিছত ইয়াতে চোৱা মোক কৈ আছে পিন কোড তেতিয়াহ'লে পিন কোডৰ পিছতে ইয়াতে চোৱা ষ্টাৰ মাৰ্ক আছে সেইকাৰণে আমি পিন কোডটো ইয়াতে এন্টাৰ কৰিব লাগিব তেতিয়াহ'লে মই ইয়াতে পিন কোড এটা এন্টাৰ কৰি দি আছো সব পিন কোড হেইটো আমাৰ পোষ্টেল কোডটোই আমি পিন কোড বুলি কওঁ ঠিক আছে তেতিয়াহ'লে পোষ্টেল কোডটো এই জগত এন্টাৰ কৰি দিয়া তাৰপিছত ইয়াতে চোৱা ষ্টেট কৈ আছে তেতিয়াহ'লে ষ্টেট চোৱা মই যেতিয়া পিন কোড ইয়াতে এন্টাৰ কৰিছো ষ্টেট অট'মেটিকলি ইয়াতে আসাম আহি গ'ল ইয়াতে চইচ কৰিব নালাগে তাৰপিছত ইয়াতে চোৱা সিটি টাউন কৈ আছে তেতিয়াহ'লে সিটি টাউনৰ জগত আমাৰ ডিস্ট্ৰিক্টৰ নামটো আহিব তেতিয়াহ'লে ইয়াতে চোৱা মোৰ ডিস্ট্ৰিক্টৰ নাম নগাঁও আহিছে মই নগাঁও চইচ কৰি লৈছো তাৰপিছত ইয়াতে চোৱা পোষ্ট অফিস কৈ আছে তেতিয়াহ'লে নগাঁৱৰ ভিতৰত পোষ্ট অফিস ক'ত হ'ব ইয়াতে লিষ্ট উলিয়াই আহিব সাজেশনত তেতিয়াহ'লে মই সিলেক্ট পোষ্ট অফিসত ক্লিক কৰিছো আৰু তাৰপিছত ইয়াতে বহুত জগত পোষ্ট অফিস আছে ইয়াতে পোষ্ট অফিসৰ পৰা লিষ্ট উলিয়াই আহিছে মই ইয়াৰ পৰা পোষ্ট অফিস এখন চইচ কৰি আছো তাৰপিছত ইয়াতে চোৱা কৈ আছে ফোন নম্বৰৰ জগত আমি আমাৰ মোবাইল নম্বৰটো দিব পাৰো তেনেহ'লে মোবাইল নম্বৰ যোনটো দিছিল আগতে সেই মোবাইল নম্বৰটো ইয়াতে এন্টাৰ কৰি দিবা আৰু যদি মোবাইল নম্বৰটো ইয়াতে নিদিয়া বেলেগ মোবাইল নম্বৰ দিবলৈ বিচাৰা তেতিয়াহ'লে বেলেগ মোবাইল নম্বৰো দিব পাৰিবা ঠিক আছে তেতিয়াহ'লে ইয়াতে মই সেম মোবাইল নম্বৰ এন্টাৰ কৰি দিবা হেইটো ভাল হ'ব ঠিক আছে তেতিয়াহ'লে মই ইয়াতে মোবাইল নম্বৰ এন্টাৰ কৰি দি আছো আৰু ফোন নম্বৰ এন্টাৰ কৰাৰ পিছত ইয়াতে চোৱা কপি ৰেচিডেন্স টু অফিস এড্ৰেছ যেহেতু ইয়াতে কৈ আছে যে আমাৰ এইটো অফিস এড্ৰেছ আৰু মানে আমাৰ যোনটো এৰিয়াৰ এড্ৰেছ আছে সব সেম নিকে ইয়েসই ৰাখিবা আৰু যদি ন কৰা তেনেহ'লে চোৱা আৰু বহুত ইনফৰমেশন ইয়াতে তলত দিব লাগিব তেতিয়াহ'লে মই সাজেষ্ট কৰো ইয়াতে ইয়েস কৰি দিবা ঠিক আছে আৰু এতিয়া চোৱা ইয়াতে কৈ আছে টাইপ ইন দা বক্স বিলো যেহেতু ইয়াতে যোনবোৰ লিখা আছে এই লিখা কেইটা যেহেতু এইটো ক্যাপচা হয় ক্যাপচাটো আমি এই বক্সত লিখিব লাগিব তেতিয়াহ'লে ইয়াতে চোৱা CKW6M4 এনেদৰে লিখা আছে তেতিয়াহ'লে মই এই বক্সত এন্টাৰ কৰি দি আছো যেনেধৰণে লিখা আছে তেনেধৰণে সেম এই বক্সত এন্টাৰ কৰিব লাগিব আৰু ক্যাপচা এন্টাৰ কৰাৰ পিছত মই স্ক্ৰল ডাউন কৰি তললৈ যাম আৰু তললৈ যোৱাৰ পিছত ইয়াতে টাৰ্ম এণ্ড কণ্ডিশ্যন যোনটো আছে এইটো আমি আই একসেপ্ট কৰিম যেহেতু চেক মাৰ্ক কৰিম আৰু তাৰ পিছত ইয়াতে মই কি কৰিম ৰেজিষ্টাৰ অপচনত ক্লিক কৰি দিম আৰু এতিয়া চোৱা ইয়াতে কনফাৰ্ম কৈ আছে যে ইয়ৰ ইমেইল আইডি যেহেতু মোৰ ইমেইল আইডি এইটো হয় নাই আৰু লগতে কৈ আছে ইয়ৰ মোবাইল নম্বৰ যেহেতু মোবাইল নম্বৰ এইটো হয় নাই
যদি ইয়াতে এইটো ভুল হয় তেনেহলে ইয়াতে ক্যান্সেল কৰি আকৌ এডিট কৰিব পাৰিবা আৰু যদি ভুল নহয় তেতিয়াহলে ইয়াতে ওকে প্ৰেছ কৰি দিবা তেতিয়াহলে মই ওকে প্ৰেছ কৰি দিছো আৰু ওকে প্ৰেছ কৰাৰ পিছত ইয়াতে সব মোক কৈ আছে ইউজাৰ ৰেজিষ্টাৰ সাকসেসফুলি যেহেতু এতিয়া ৰেজিষ্ট্ৰেচন আমি কৰি লৈছো অলৰেডি যেহেতু হৈ গল কিন্তু আপোনালোকে ভাবি আছে এতিয়া হৈ গল হোৱা নাই এতিয়ালৈ আমি আমাৰ ইমেইল আইডি আৰু মোবাইল নম্বৰ ভেৰিফাই কৰা নাই তেতিয়াহলে ইয়াতে এটা অপচন দিলে Click here to log in and active your account. যেহেতু ইয়াতে IRCTC একাউণ্টে কৈ আছে যে ইয়াতে ক্লিক কৰিবলৈ ক্লিক কৰাৰ পিছতে আমি লগইন কৰিবলৈ কৈ আছে আৰু লগইন কৰাৰ পিছতে ইয়াতে কৈ আছে যে আমাৰ একাউণ্টটো এক্টিভ কৰিবলৈ এতিয়ালৈকে ভালদৰে এক্টিভ হোৱা নাই তেতিয়াহলে মই ক্লিক হাৰ অপচনত ক্লিক কৰি দিম আৰু ক্লিক কৰাৰ পিছতে ইয়াতে মই সবৰ আগতে লগইন কৰিম লগইন কৰিবলৈ হলে ইয়াতে মই ওপৰতে সোৱা লগইন অপচন আছে তেতিয়াহলে মই লগইন অপচনত ক্লিক কৰি দিম আৰু লগইন অপচনত ক্লিক কৰাৰ পিছত ইয়াতে সোৱা ইউজাৰ নেম মই যোনটো ৰাখিছিলো সেই ইউজাৰ নেমটো ইয়াতে এন্টাৰ কৰিম তাৰ পিছত মই যোনটো পাসওয়ার্ড ৰাখিছিলো সেই পাসওয়ার্ডটো এই বক্সত এন্টাৰ কৰিম তাৰ পিছত ইয়াতে সোৱা ক্যাপচা এটা আছে ইয়াতে ক্যাপচাত কৈ আছে এই বক্সত মই ইয়াতে টাইপ PAYTM পেটিএম মল মানে টাইপ কৰিবলৈ কৈ আছে তেতিয়ালে মই ইয়াতে পেটিএম মল টাইপ কৰি আছো ইয়াতে স্মল লেটাৰত লিখা আছে তেতিয়ালে স্মল লেটাৰত মই টাইপ কৰিম তাৰ পিছত মই কি কৰিম ইয়াতে সাইন ইন অপচনত ক্লিক কৰি দিম আৰু এতিয়া সোৱা ইয়াতে কৈ আছে মোবাইল এণ্ড ইমেইল ভেৰিফিকেশ্যন প্ৰসেস যেহেতু এতিয়া মই কৈছিল অলপ আগতে যে মোবাইল নম্বৰ আৰু ইমেইল আইডি ভেৰিফিকেশ্যন মানে প্ৰসেস হোৱা নাই যেহেতু ভেৰিফাই হোৱা নাই তেতিয়ালে আমি কি কৰিম মোবাইল নম্বৰ সবৰ আগতে ভেৰিফাই কৰিম মোবাইল নম্বৰ যদি ভেৰিফাই কৰিবলৈ হয় তেতিয়ালে ইয়াতে ভেৰিফাই মোবাইল উইথ OTP অপচনত ক্লিক কৰিব লাগিব তেতিয়ালে মই ইয়াতে ভেৰিফাই মোবাইল উইথ OTP অপচনত ক্লিক কৰি দিম আৰু ক্লিক কৰাৰ পিছত ইয়াতে সোৱা মোক কৈ আছে যে ইয়াতে OTP এটা আহিছে মোৰ মোবাইল নম্বৰত OTP টো এই বক্সত এন্টাৰ কৰিবলৈ কৈ আছে আৰু যদি কৈ আছে ইয়াতে সোৱা ইন কেস ইউ ডিড নট ৰিসিভ OTP ক্লিক হার এন্ড উইল সেন্ড ইট এগেইন যেহেতু কৈ আছে যদি OTP নাহে তেতিয়ালে ইয়াতে ক্লিক হার দেখি পাইছে ক্লিক হার অপচনত ক্লিক কৰিবলৈ কৈ আছে যে আৰু এটা OTP আহি যাব তেনেহলে সোৱা মোৰ ওচৰত OTP অহা নাই মই ইয়াতে ক্লিক হার অপচনত ক্লিক কৰিম আৰু ক্লিক কৰাৰ পিছত ইয়াতে কৈ আছে এতিয়া OTP সেন্ড হৈ গল যেহেতু মোবাইল নম্বৰত এতিয়া মই অলপ সময় ওয়েট কৰিম আৰু OTP টো আহি গলে মই ইয়াতে এন্টাৰ কৰি দিম তেনেহলে মোৰ ওচৰত OTP আহি গৈছে মই ইয়াতে OTP এন্টাৰ কৰি দিম এতিয়া আৰু OTP এন্টাৰ কৰাৰ পিছত ইয়াতে সাবমিট দা OTP কোড অপচনত ক্লিক কৰি দিম আৰু এতিয়া সোৱা ইয়াতে মোবাইল নম্বৰ ভেৰিফাই যেহেতু ব্লু টিক হৈ গল এতিয়া থাকি গল আমাৰ ইমেইল আইডি যেহেতু আমি ইমেইল আইডি ভেৰিফাই কৰিব লাগিব তেতিয়ালে ইয়াতে মই ভেৰিফাই ইমেইল আইডি উইথ OTP অপচনত ক্লিক কৰিম আৰু ভেৰিফাই ইমেইল আইডি উইথ OTP অপচনত ক্লিক কৰাৰ পিছত ইয়াতে সোৱা যেহেতু মোক ইনফৰমেশন দি আছে যে এইটো ইমেইল আইডিত এটা OTP পঠোৱা হৈছে হেকাৰণে OTP টো এই বক্সত এন্টাৰ কৰিবলৈ কৈ আছে আৰু যদি OTP নাহে তেনেহলে ইয়াতে সোৱা যেহেতু ইয়াতে মোক কৈ আছে যদি OTP নাহে তেনেহলে ইয়াতে ক্লিক হার অপচনত ক্লিক কৰিবলৈ আৰু এটা নতুন OTP আমাৰ জিমেইল একাউণ্টত আহি যাব তেতিয়ালে ইয়াতে সবৰ আগতে সোৱা মোৰ জিমেইল একাউণ্টত OTP অলৰেডি আহি গৈছে মই ইয়াতে OTP টো ইয়াৰ পৰা কপি পেস্ট কৰিম ঠিক আছে মই ইয়াতে ওপেন কৰি লৈছো আৰু এতিয়া সোৱা ইয়াতে মোক দেখাই আছে ইয়োৰ ইউজাৰ আইডি এইটো হয় আৰু লগতে ইয়াতে সোৱা ইয়োৰ ইমেইল আইডি ভেৰিফিকেশ্যন OTP কোড ইজ তাৰ পিছত ইয়াতে সোৱা 96427 এইটো মোৰ ইমেইল ভেৰিফিকেশ্যন OTP কোড হয় যোনটো IRCTC পৰা আহিছে মই ইয়াৰ পৰা কপি কৰি আছো আৰু কপি কৰাৰ পিছত মই ইয়াতে OTP বক্সত পেস্ট কৰি দিম আৰু পেস্ট কৰাৰ পিছত মই কি কৰিম ইয়াতে সাবমিট দা OTP কোড অপচনত ক্লিক কৰি দিম আৰু এতিয়া সোৱা ইয়াতে মোবাইল নম্বৰ ভেৰিফাই আছে অলৰেডি আৰু তাৰ পিছত ইমেইল আইডি ভেৰিফাই হৈ গল এতিয়া মই কি কৰিম ইয়াতে লগ আউট অপচনত ক্লিক কৰি দিম আৰু লগ আউট অপচনত ক্লিক কৰাৰ পিছত এতিয়া মই লগ ইন কৰিম ঠিক আছে তেতিয়ালে মই আকৌ হোম পেজত যামগৈ ইয়াতে মই হোম অপচনত ক্লিক কৰিছো আৰু হোম অপচনত ক্লিক কৰাৰ পিছত ইয়াতে মই লগ ইন অপচনত ক্লিক কৰিম আৰু লগ ইন অপচনত ক্লিক কৰাৰ পিছত ইয়াতে মোৰ ইউজাৰ নেম যোনটো আছে ইউজাৰ নেমটো মই এন্টাৰ কৰিম আৰু এতিয়া মই আপোনালোকক দেখুৱাম যে লগ ইন হয় নে নাই ইয়াতে ইউজাৰ নেমৰ জায়গাত ইউজাৰ নেম এন্টাৰ কৰিম তাৰ পিছত ইয়াতে পাসওয়াৰ্ডৰ জায়গাত পাসওয়াৰ্ড এন্টাৰ কৰিম যোনটো পাসওয়াৰ্ড মই IRCTC একাউণ্টৰ বাবে ৰাখিছিলো তাৰ পিছত ইয়াতে ক্যাপচা কৈ আছে ক্যাপচাটো ইয়াতে সোৱা মোক কৈ আছে টাইপ হার যেহেতু N67ZM যেনেধৰণে লিখা আছে তেনেধৰণে সেম ক্যাপচাটো আমি এন্টাৰ কৰিম এইটো বক্সত আৰু তাৰ পিছত মই কি কৰিম ইয়াতে সাইন ইন অপচনত ক্লিক কৰি দিম আৰু এতিয়া সোৱা নিশ্চয় আপোনালোকে দেখি পাই আছে ইয়াতে লগ আউট অপচন আহি গল এতিয়া কোনো ধৰণৰ ভেৰিফিকেশ্যন নুখুজি আছে যেহেতু ইয়াৰ পৰা আমি এতিয়া টিকেট সাৰ্চ কৰিব পাৰো যে পৰা কলৈ আমি বুকিং কৰিবলৈ বিচাৰো তেতিয়াহলে সোৱা মই IRCTC যেহেতু ইউজাৰ আইডি আৰু পাসওয়াৰ্ড পাই গৈছো এতিয়া মই ইউজাৰ আইডি আৰু পাসওয়াৰ্ডৰে লগইন কৰি যিকোনো জায়গাত টিকেট বুক কৰিব পাৰো ইণ্ডিয়াৰ ভিতৰতে আৰু সোৱা মই কবলৈ বিচাৰো ৰেজিষ্টাৰ মোবাইল নম্বৰ আৰু ইমেইল আইডি হেতু ভেৰিফাই কৰিব লাগিব যদি OTP নাহে তেনেহলে অলপ সময় ওয়েট কৰিবা OTP আহি যাব আৰু মই কৈছো যদি 5-10 মিনিটৰ ভিতৰত OTP নাহে তেনেহলে ৰিসেন্ট OTP অপচন ক্লিক কৰাৰ পিছত আকৌ OTP আহি যাব
তেনেহলে সো মোৰ ভাই যদি IRCTC একাউন্ট বনাওতে কিবা অসুবিধা হৈ আছে কিবা জানিবলগীয়া আছে তেনেহলে কমেন্টত জনাবা আৰু আমি লাহে লাহে শিকি যাম যে IRCTC ওয়েবসাইটৰ পৰা কেনেদৰে আমি ট্ৰেইন টিকেট বুক কৰিব পাৰো যদি ট্ৰেইন টিকেট বুক কৰো আৰু যদি যোৱা ক্যান্সেল হৈ যায় তেনেহলে টিকেট কেনেদৰে ক্যান্সেল কৰিব পাৰো কেনেদৰে পাসওয়ার্ড ফরগট পাসওয়ার্ড চেঞ্জ কৰিব পাৰো সেই বিষয়ে ভিডিও আহিব লাহে লাহে টেনশন নলবা লাষ্টলৈ ক'বলৈ বিচাৰো যদি ভিডিওটো ভাল লাগিছে লাইক এন্ড শেয়াৰ কৰি লবা আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই আৰু এনে ধৰণৰ ভিডিও ৰেগুলাৰলি চাবলৈ বিচাৰা তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা বাই বাই